নমস্কাৰ বন্ধুসকল, আপোনালোক কেনেকা আছে? আশা কৰিছোঁ আপোনালোক সবে ভালে আছে। আজি ইণ্ডিয়া অষ্ট্ৰেলিয়া কিবা মেচ আছে, আজি ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া মেচ আছে। মই ইয়াতে আছে, মই লগৰীয়া ঠাতে আহিছে, লগৰীয়াবিলাক ভিতৰত আছে, এইটো কিবা খাব মন গৈ আছে, এইটো বন্ধুটো আনি আছে কিবা খাবলৈ। আজি ইণ্ডিয়া আৰু কিবা অষ্ট্ৰেলিয়া মেচো আছে, আৰু আপোনালোকক মই দেখাব বিচাৰি আছে মই যিটো জেগাতে আছে, এইটো আছে কি জেগা আছে, এইটো এইটো এনচিয়াৰ গুৰগাঁও আছে, গুৰগাঁও। ইয়াতে মানে ইয়াতে কিবাকিবি হাদি চাদি কিবা হাদিৰ কিবা ভাঙি যোৱা কিবা সিহঁতে ট্ৰিটমেণ্ট কৰে, হস্পিটেল আছে আৰু বহুত ডাঙৰ হস্পিটেল আছে। কোনো আমাৰ ভাতিবিলাক কিবাবিবিলাক কিবা বেমাৰ আছে হাদিৰ বিষয়ে, হাদি চাদি জইন কৰা হ'লে ইয়াতে গুৰগাঁও সৰস্বতী হস্পিটেলত আহিলে গুগল কৰি চালে হ'ল। আৰু মই এতিয়া যাই আছে বাহিৰত আপোনালোকক দেখাব এইটো হস্পিটেলৰ কিবাটো। ইয়াতে ৰাস্তাটো দেখাব, ৰাস্তাটো কিমান মানুহ স্পীড যাই আছে এইটো দেখাব। আমাৰ লগৰীয়াবিলাকে ইয়াতে খেণ্ডিং চলায়, কিবা খাব দিয়ে, খাবাৰ মানে অৰ্ডাৰ কৰে পেচেণ্টবিলাকৰ, এইবিলাক চাই। আৰু মই এতিয়া আপোনালোকক দেখাব বিচাৰি আছে এতিয়া মই আপোনালোকক দেখাব ৰাস্তাফালে। আমি এতিয়া ৰাস্তাফালে যাওঁ, ৰাস্তাফালে দেখাম আৰু যাই আছে ৰাস্তাফালে। এতিয়া মই ৰাস্তাফালে যাই আছে, হস্পিটেলৰ পষ্টাৰ বি দেখাব। ইয়াতে যিকোনো বেমাৰ ভাল কৰে আৰু, যিকোনো বেমাৰ ভাল কৰে। ইয়াতে হোটেল বি আছে, ৰাস্তা বি আছে, গাড়ীবিলাক বহুত স্পীড চলি আছে আৰু, গাড়ীবিলাক ৰাস্তাতে চলি আছে। দেখিব পাইছে কিমান স্পীডত গাড়ীবিলাক চলি আছে, স্পীড যায় আছে। বা ইফালে চাব পাৰে, কিমান স্পীডত আহি আছে গাড়ীবিলাক, বিৰাট স্পীডত গাড়ীবিলাক আহি আছে আৰু, এইবিলাক চাব পাৰিব। ৰাস্তা কিনাৰত আছে। এতিয়া মই হস্পিটেলৰ পষ্টত দেখাব আৰু, এইটো হস্পিটেল আছে সৰস্বতী হস্পিটেল, ৰাস্তা কিনাৰত আছে। এইটো আপোনাৰ চাই আছে কিমান স্পীডত গাড়ীবিলাক যাই আছে, বহুত স্পীডত যাই আছে এইবিলাক গাড়ীবিলাক, বহুত যাই আছে, যাই আছে, বহুত স্পীডত যাই আছে গাড়ীবিলাক। যিটো গুৰগাঁও জেগা আছে আৰু, গুৰগাঁও জেগা আছে, বহুত স্পীডত যাই আছে গাড়ীবিলাক। আপোনালোক দেখা পাই আছে এইটো বহুত স্পীডত গাড়ীবিলাক যাই আছে, বহুত স্পীড যাই আছে গাড়ীবিলাক, দেখাব পাইছোঁ এইফালে। এতিয়া মই লাহে লাহে হোটেল দেখাব, এইফালে ভি আই পি হোটেল আছে, হোটেল হোটেল ফাইভ ষ্টাৰ কনট্ৰিন হোটেল আছে। আপোনালোকে মই দেখাই আছে হোটেলটো,
ও ডাঙর হোটেল আছে ইফালে। মই আপনার হোটেল দেখাই আছে, মোর ভিডিওটু ভাল ফালে লাইক শেয়ার করব। এই আছে কন্ট্রিন হোটেল, কন্ট্রিন হোটেল বহুত ডাঙর আছে এই আর ফালে কন্ট্রিন হোটেল আছে, এই হোটেল আছে বহুত ডাঙর হোটেল। তো মানুষগুল বহুত টুক টুক করে আহি যায়, তো কন্ট্রিন হোটেল আছে আর বহুত ডাঙর হোটেল আছে। যে ফালে ভাল লাইট সাইট লগাই আছে, বহুত ডাঙর হোটেল আছে আর ফালে গাড়িবিলাক কিমান গাড়িবিলাক চলে আছে, এই ফেক ভিডিও নহয়, ডাইরেক্ট শ্যুটিং করা ভিডিও আছে। এই বহুত কিবা গাড়ি কিবা কিবি চলে আছে, এইফালে ফেক ভিডিও নহয়, এই ডাইরেক্ট ভিডিও আছে। আর এই হোটেলের নাম আছে কিবা আছে র এইটো আছে হোটেল।